Sudul Sodure, Apuna Kakole, Apuna Jote, Hobike, Janibo Bisariso, Kyo de Godin Hori Solitokai, Obat Konon, Bondo Koribo Purana, Bon Mafia Kyo, Nakilogabo Purana, Car Hotel Material as a Bon Bibagor, a Bon Mafia. Angela Yai Hokolur Posso, Yai, category Yaloi, vehicle, Sanya Luga Seva, Hosoton Lux Zibola Se, in Lukole, a Posno Tapon Korise. Our category Zitu Unsol, A Unsol Tour, Zihomo Pahar, Kaki, Etiap, Gorsoni Homoto Hilon Korahi, Himon Solot, Bonnoprani Homoasote, Bizoran Asil, came to A Murtor the Soya, which is a easy Harpon to Hilon Kora Pasote, Zihomo, Bonnoprani Asil, Bonnoprani Homo, Bonnoprani Hocoletia, Homponove. নিরূপায় হৈ পৰিছে বন্যপ্ৰাণীসকল যিসমূহ আছতে প্লেন স্থল আছে সেইসমূহ আছতে জনাঞ্চললৈ আহি আছতে বিচৰণ কৰা আৰম্ভ কৰিছে আৰু জনাঞ্চলত আহাৰ লগে লগে জনাঞ্চলৰ আছতে স্থানীয় যিসকল লোক আছে লোকসকলৰ বিভিন্ন ধৰণৰ অসুবিধা আৰম্ভ হৈছে তেওঁলোকৰ যিসমূহ খেতি আছিল খেতিপথাৰসমূহ নষ্ট হ'বলৈ ধৰিছে আৰু বিশেষকৈ বান্দৰৰ যিসমূহ উৎপাত আৰম্ভ হৈছে কাটিগৰাত এই যি উৎপাত শেহতীয়াভাৱে যথেষ্ট বৃদ্ধি পাইছে আৰু স্থানীয় লোকসকল যথেষ্ট আচলতে এই ঘটনাসমূহ লৈ কবিত হৈ পৰিছে কেবা বছৰ ধৰি দেখিবলৈ পোৱা গৈছে কাটিগৰাৰ যিসমূহ অঞ্চল পাহাৰী অঞ্চলসমূহত তৈলং কৰা হৈছে নিহা হ'লেই জেচিবি হ'ব আন যিসমূহ আছতে অত্যাধুনিক যিসমূহ মেচিন আছে মেচিনেৰে পাহাৰসমূহ কাটি পাহাৰত মাটিসমূহ পাছত পাবি আৰু কাটিগৰাৰ এটা এই সম্পূৰ্ণ আচলতে এই কাণ্ডসমূহ সংগঠিত কৰিছে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যি বন বিভাগ আছে কৰিমগঞ্জ বন সংমণ্ডলৰ অধীনস্থ থকা কালাইন যি ৰেঞ্জ কাৰ্যালয় আছে ৰেঞ্জৰ অধীনত থকা জিয়ালটেক বিট অফিচ আছে ওচৰতেই এই যিসকল বন কৰ্মী যিসকল আছে বন কৰ্মীসকলৰ কোনো ধৰণৰ ব্যৱস্থা নাই উলুটা স্থানীয় লোকসকলৰ পৰা যিসমূহ অভিযোগ উত্থাপিত হৈছে ইয়া হৈছে যে বন কৰ্মীসকলৰ লগত মিত্ৰালি কৰি আচলতে এই যিসমূহ বনাঞ্চলসমূহ দংখৰ যি কাৰ্য চলাই আছে একাংশ বন মাফিয়াই আৰু লগতে এটা সিন্ডিকেট তৈরি কৰা হৈছে এই যি কাটিগৰাৰ বিভিন্ন অঞ্চল কাটিগৰা কাটিৰাইল জগদীশপুৰ কাটিগৰা কৰৈকান্দি অঞ্চল আছে সেইসমূহ অঞ্চলৰ টিলা অঞ্চল আছে পাহাৰী অঞ্চল যিসমূহ আছে এই পাহাৰী অঞ্চলসমূহৰ পৰা পাহাৰৰ মাটি কাটি বিভিন্ন ঠাইলৈ হৰবৰা কৰা হৈছে বিভিন্ন ঠাইলৈ পাচাৰ কৰা হৈছে কোনো ধৰণৰ আচলতে অবৈধভাৱে নহয় সম্পূৰ্ণ অবৈধভাৱে এইসমূহ বনাঞ্চল কাটি ধ্বংস কৰা হৈছে আৰু এটা চক্ৰই সিন্ডিকেট তৈরি কৰিছে আৰু সিন্ডিকেটৰ মাধ্যমত এই বন মাফিয়াসকলে যিসমূহ মাটি আছে মাটিসমূহ পাচাৰ কৰি আছে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে বন কৰ্মী যিসকল আছে বন কৰ্মীসকলৰ একেবাৰে যদি আমি তলৰ পৰ্যায়ৰ পৰা যদি চাওঁ বিট অফিচৰ পৰা যদি চাওঁ বিট অফিচৰ যিসকল কৰ্মী আছে বিট অফিচাৰ আছে তাৰপাছত ৰেঞ্জ অফিচৰ যিসকল কৰ্মচাৰী আছে ৰেঞ্জ অফিচাৰ আছে কালাইনস্থিতৰ যি ৰেঞ্জ অফিচ কাৰ্যালয়ৰ ৰেঞ্জ অফিচাৰ আছে তাৰপাছত ডিএফও আছে ডিএফলৈকে এই যি স্থানীয় লোকসকলে অভিযোগ দাখিল কৰিছে অভিযোগ বাৰে বাৰে দাখিল কৰাৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বন বিভাগে আৰু এই মুহূৰ্তত যিসকল স্থানীয় যদি যিসকল সচেতন লোক আছে আমি স্থানীয় সচেতন লোকসকলে দাবী কৰি আছে যে এই যি সমূহ সিন্ডিকেট আচলতে এই যি চক্ৰটোৱে যেনেদৰে বন ধ্বংস কাৰ্য চলাই আছে এই সকলে আচলতে বন কৰ্মীসকলৰ লগত আচলতে গোপন বুজাপৰাৰ মাজতে এই সম্পূৰ্ণ যি মাটি ধ্বংস বা পাহাৰ ধ্বংস কাৰ্য চলাই আছে কিন্তু এটা ভয়ংকৰ এটা কাৰ্য চলাই আছে কিয়নো এই যি হুকুনাৰ মৌচুম আহাৰ লগত হৈছে এই যিসকল পাচাৰকাৰী বা যিসকল সিন্ডিকেট আছে সিন্ডিকেট চক্ৰটো যথেষ্ট সক্ৰিয় হৈছে দিনে নিশায় এই যি ধ্বংস কাৰ্য অব্যাহত ৰাখিছে কিন্তু তাৰ পাছতো কিন্তু এইসকলক নাকি লগাৰ প্ৰয়োজন বোধ কৰা নাই বন বিভাগে আৰু সময় সময় ধৰি এনেদৰে কাৰ্য চলি আছে দীৰ্ঘদিনৰ পৰা কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বন বিভাগৰ ওচৰত স্থানীয় লোকসকলে অভিযোগ দায়েৰ কৰিছে অভিযোগ দায়েৰ কৰাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই স্থানীয় লোকসকলে দাবী কৰিছে যদি কোনো ব্যৱস্থা গ্ৰহণ নকৰে বন বিভাগে তেনেহ'লে কিন্তু স্থানীয় পৰ্যায়ত আন্দোলন কৰা হ'ব কাটিগৰাত আন্দোলনত নামিব স্থানীয় লোকসকল আৰু এই যিসমূহ ঘটনা আচলতে অবৈধভাৱে যি এই যি বন ধ্বংস কাৰ্য বা যি তেনেদৰে মাটি পাচাৰ কৰা কাৰ্য চলি আছে এইসমূহ এই যিসমূহ ডাম্পাৰসমূহ চলাচল কৰে এই কাটিগৰা অঞ্চলত দ্ৰুতবেগীত আচলতে বেপৰ চলাচল কৰে এই সময়ে সময়ে এই ডাম্পাৰসমূহ আচলতে দ্ৰুতবেগীত চলাচলত দুৰ্ঘটনা সংঘটিত হৈ আছে এই সম্পূৰ্ণ বিষয়বোৰ কাটিগৰা হয় কিছু কারিগরি বিজুতিৰ বাবে তেহতৰ হতে আমাৰ সংযোগ বিছিন্ন হৈছে আমি পৰৱৰ্তী মুহূৰ্তত মকসুদুল চৌধুৰী কাকলৈ যাম তে ইতিমধ্যে উল্লেখ কৰিছে আসলতে দীৰ্ঘদিন ধৰি কাণ্ড সংঘটিত কৰি হৈ আহিছে কিন্তু এতিয়াও খুব ৰহস্যজনকভাৱে যিহকলে কাম কৰিছে অৰ্থাৎ বন মাফিয়া একাংশ কাৰ আসলতে আশীৰ্বাদৰ হাত আছে কেনেকৈ বন বিভাগৰ হৈতে তেওঁলোকৰ যোগাযোগ আছে মেটেৰিয়ালি কাৰ হৈতে কথাবোৰ স্পষ্ট নহয় হেহে আসলতে সুবিধা পাইছে হয়তো কাৰোবাৰ সহযোগিতাৰ বাবে এনে ধৰণে তেওঁলোকে সাহস পাইছে এয়া সিন্ডিকেট আৰম্ভ কৰিবৰ বাবে হেহে হয়তো অবাধে বন ধ্বংস যজ্ঞ তেওঁলোকে আৰম্ভ কৰিছে এফালৰ পৰা কয়েক মাস থেকে আমাদের কাটিগড়ার করৈকান্দি হাতিরাইল মোহনপুর সোনাগিরি বৈকুণ্ঠপুর রাজেশ্বরপুর বাবুরবাজার এই সব এলাকা থেকে সরকারি খাস জমি থেকে যেভাবে অবাধে পাহাড় হাটিয়ে মাটি ধ্বংস বন ধ্বংস করা হয় এটা আমরা বুঝতে পারছি না যে এটা কীরকম সম্ভব কারণ অ্যাজ পার ফরেস্ট ল মতে এই পাহাড় কাটাগুলা নিষেধ করা হয়েছে কিন্তু যেভাবে হাজার হাজার গাড়ি রাতে এই পাহাড়গুলা থেকে এইসব এলাকার পাহাড় সরকারি খাস জমি থেকে যেভাবে পাহাড় হাটিয়ে মাটি প্রচার করা হয় এটা আমরা একটা বুঝতে পারিয়ে উঠছি না দীর্ঘ কয়েক মাস থেকে আমরা বন বিভাগে এই বিষয়ে অনেক অভিযোগ দাখিল করছি কিন্তু কোনো অভিযোগের একটা সুরা হয়েছে না আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা